লাখপতি বাইদেউ হয় মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনিৰ জৰিয়তে আত্মসহায়ক গোটৰ মহিলাসকলক প্ৰায় চল্লিছ লাখ মহিলাক দহ হাজাৰ টকাকৈ দিয়া হ'ব সেই দহ হাজাৰ টকাৰ পৰা তেওঁলোকে ব্যৱসায় আৰম্ভ কৰি তেওঁলোকে সঁচাকৈ লাখপতি হ'বগৈনে বাৰু যি কি নহওক এতিয়া কথা হ'ল টকা কেতিয়া দিব আৰু দহ হাজাৰ টকা কোনসকল মহিলাই পাব যিহেতু আপোনালোকে সেই যি আপোনালোকৰ দহ হাজাৰ টকা পাবলৈ আপোনালোকক ফৰ্ম দিয়া হৈছিলে আৰু ফৰ্ম আপোনালোকে পূৰ কৰি জমাও দিলে আৰু লগতে আপোনালোকে বিজনেছ প্লেন আপোনালোকে ব্যৱসায় কোনটো কৰিব সেইটোৰ ওপৰতো আপোনালোকে দিবলগীয়া হৈছিলে চ' এতিয়া কথা হ'ল দহ হাজাৰ টকা কেতিয়া দিব কোনসকল মহিলাই পাব সকলোকে দিয়া হ'বনে নহয় এই সকলোখিনি কথা ভিডিঅ'টোত ভালদৰে আলোচনা কৰিম ভিডিঅ'টো আপোনালোকে অলপ স্ক্ৰিপ্ট নকৰাকৈ শেষলৈকে চাওক আৰু শেষলৈকে চাব বুলি আশা কৰিছোঁ আৰু শেষত আপোনালোকে ভিডিঅ'টো চাই কেনেকলে সুন্দৰভাৱে কমেণ্ট এটা কৰি জনোৱাৰ লগতে পোনপ্ৰথমে আপোনালোকক এইখিনিতে এটা অনুৰোধ কৰিম যদি মোৰ চেনেলটোলৈ আপোনালোকে নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেলাইকনটো প্ৰেছ কৰি অন কৰি থ'ব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় যদি আপোনালোকে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আপোনালোকে ফেচবুকত ফ'ল' কৰি থৈছে তেনেহ'লে তেওঁ এটা প'ষ্ট দিছিলে আপোনালোকে সেইখিনি হয়তো যদি চাইছে গম পাইছে নিশ্চয় যদি চোৱা নাই মই আপোনালোকক জনাব বিচাৰিছোঁ যে আপোনালোকক স্ক্ৰীণত মই দেখাই দিছোঁ সেইটো ছ' হয় আপোনালোকে যোৱাকালি দিছিলে সেইটো মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ সবল নাৰী বিকশিত ভাৰত কাৰ্যসূচীৰ বাবে অসমৰ লাখপতি বাইদেউসকলক নতুন দিল্লীত উপস্থিত হয় ৰাজ্যৰ চল্লিশ লাখ আম্মসহায়ক গোটৰ সদস্যৰ বাবে এয়া গৌৰৱৰ বিষয় মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই দেশত তিনি কোটি লাখপতি বাইদেউৰ সৃষ্টি প্ৰচাৰত আমাৰ ৰাজ্যৰ প্ৰায় কিমান দিছে আঠ লাখ বাসত্তৰ হাজাৰ লাখপতি বাইদেৱে নিশ্চিতভাৱে এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব হ'ল যিহেতু এই যি আগৰ মহিলাসকলক তেনেদৰে কিছুমান ক্ষেত্ৰত সুবিধা দিয়া হৈছিলে তেওঁলোকে তেনেদৰে নিজে ব্যৱসায় আৰম্ভ কৰি তেওঁলোকে সেই যি তেওঁলোকৰ আঁচনিৰ মূল উদ্দেশ্য সেইখিনি তেওঁলোকে সীমা অতিক্ৰম কৰিছে বা তেওঁলোকে সেইখিনি নিজে স্বাৱলম্বী হৈছে চ' প্ৰথমতে আপোনালোকক এই যি টকা আপোনালোকক কেতিয়া দিব কোনসকলে সকলোৱে পুৰ কৰিছিলে সেইখিনি কোৱাৰ আগতে থূনমূলকৈ আপোনালোকক কেইটামান কথা কওঁ এই যে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনি লাখপতি বাইদেউ বুলি আপোনালোকক কৈছে যে প্ৰতিগৰাকী মহিলাকে লাখপতি বনোৱাৰ উদ্দেশ্যেৰে এইখিনি কাম কৰা হৈছে ত' মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে হওক বা চৰকাৰেই হওক যোনে নহওক এইখিনি যিটো আপোনাক সুবিধা দিব কিন্তু তাৰ মূলতঃ আপোনালোকৰ কি হ'ব লাগিব নিজৰ আপোনালোকৰ একাগ্ৰতাটো থাকিব লাগিব কামটোৰ প্ৰতি আপোনালোকক দহ হাজাৰ টকা দিলে আজি দহ হাজাৰ টকা পাই পিনি যদি আপুনি আপুনি যিটো ব্যৱসায় কৰিম বুলি কৈছিলে সেইটো কামত আপোনালোকে ব্যৱহাৰ নকৰিলে বা আপোনালোকে দহ হাজাৰ টকা আপোনালোকে পাই পিনি সেইখিনি নিজৰ যি ব্যক্তিগত আপোনালোকৰ কাম আছে সেইখিনি ব্যৱহাৰ কৰিলে চ' তেনেকুৱা কৰিয়ে নহ'ব নিজৰ একাগ্ৰতাটো লাগিব নিজে যি স্বাৱলম্বী হোৱা উদ্দেশ্যৰে এই যি লাখপতি উদ্দেশ্যৰে মুখ্যমন্ত্ৰী মহিলা উদ্যোগিতা আঁচনি তৈয়াৰী কৰিছে মুঠৰ ওপৰত আপোনালোকে সেইখিনি কি হয় এতিয়া বহুতো মহিলা আছে এনে যিয়ে নেকি আৰ্থিকভাৱে দুৰ্বল হয় আৰ্থিকভাৱে দুৰ্বলৰ ফলত তেওঁলোকে কিবা এটা কাম কৰিম বুলি ভাবিলেও ব্যৱসায়ৰ ক্ষেত্ৰতে হওক বা যিয়ে নহওক সেয়া লাগে ছাগলী পালন হওক গৰু পালন হওক গাহৰি ফাৰ্ম হওক নিজৰ সৰু সুৰাকৈ দোকান এখন ক্ষেত্ৰত হওক আগবাঢ়ি যোৱাত অসুবিধা হয় চ' সেইবাবে এতিয়া সেইখনে আপোনালোকক কি কৰা হৈছে দহ হাজাৰ টকাকৈ দি আপোনালোকক এটা সহায়হে কৰা হৈছে ধৰি লওক আপোনালোকে যদি কামটোৰ প্ৰতি আপোনালোকৰ একাগ্ৰতা থাকে আপোনালোকে নিষ্ঠাই যদি কামটো কৰে তেতিয়া আপোনালোকে নিশ্চয় আপোনালোকে কি হ'ব লাভপতি হ'ব যদি আপোনালোকে পইচাটো পায় আপোনালোকে নিজৰ নিজৰ ব্যক্তিগত কামত বেলেগ ধৰণৰ কামত যদি আপোনালোকে ব্যৱসায় নকৰি সেইখিনি খৰচ কৰে তেনেহ'লেতো আৰু সেইখিনি আপোনালোকক যিমানখিনি অৰ্থ আপোনালোকক দিলেও যেনেকুৱা আঁচনিয়ে নহওক আপোনালোকে সেইখিনি পৰ্যায়ত উপনীত হ'ব নোৱাৰিব বাৰু যিখিনি হওক সেইখিনি পিছ কথা লাখপতি হ'ব নহ'ব সেইখিনি আপোনালোকে পিছ কথা মুঠৰ পৰা আপোনালোকক সেইটো সুবিধা দিছে সেই সুবিধাটো আপোনালোকে গ্ৰহণ কৰি পইচা পালে আপোনালোকে সেইখিনি নিজৰ নিজৰ কামত ব্যয় কৰিব তো এতিয়া কথা হ'ল টকাটো কেতিয়া দিব আৰু কোনসকলে পাব বহুতে সুধি আছে যে মোৰ ফৰ্মখন পূৰ কৰোঁতে ভুল হৈছিলে বিজনেছ প্লেনখন পূৰ কৰোঁতে অলপমান ভুল হ'ল কাটকুট হ'ল ফৰ্মখন পইচা পাম নে নাপাম বা কেতিয়ালৈ দিব এতিয়া চাওক ফৰ্মখন আপোনালোকৰ কিছুমান ক্ষেত্ৰত বহুতে মেক্সিমামে ফৰ্মখন পূৰ কৰোঁতে ভুল কৰিছে ভুল কৰিছে মানে কেনেকুৱা ধৰণৰ হয় এক টো ঠাইত কিছুমানে দুই লিখিছিলে বা দুইটো ঠাইত কিছুমানে চাৰি লিখিছিলে তেনেকুৱা ধৰণৰ কি কৰিছিলে বহুতে হোৱাইট নাম মাৰিলে সেইটো এটা মনত দুধুমটো লাগি আছে যে হোৱাইট নাম মাৰিবলৈ নকৈছিলে ফৰ্মখনত এতিয়া পইচা পাম নাপাম এতিয়া আপুনি এক টু ঠাইত যদি দুইটো লিখিছে তেনেহ'লে আপোনালোকে দুইটোৱে আপোনালোকৰ শুদ্ধ তেনেহ'লে আপোনালোকে সেইখিনি হোৱাইদিনা মাৰিয়ে হওক বা সৰুকৈ কাটি আপোনালোকে নিজৰ শুদ্ধটো সেইটো লিখিলে তেনেহ'লে আপোনালোকৰ ফৰ্মখনটো আপুনি অশুদ্ধকে দি দিব নি অশুদ্ধকে দিলে আপোনালোকৰ এই যি আপোনালোকৰ ফৰ্মখন আবেদন কৰাৰ একো অৰ্থহে নাথাকিব যদি আপোনালোকে বেংকৰ একাউণ্টৰ নম্বৰ দি দিয়ে এক ঠাইত দুই হ'ল তেনেহ'লে অশুদ্ধকে দি দিব নি ত' সেই বিষয়ত আপোনালোকে বহুত বেছি চিন্তা নকৰিব আপোনালোকৰ ফৰ্মখন শুদ্ধ হৈছে নে আপোনালোকে সেইটো চাব সকলোখিনি বেংকৰ পাছবুক হওক আপোনালোকৰ একাউণ্ট নম্বৰ হওক বা যিয়ে নহওক যিখিনি আপোনালোকৰ শুদ্ধকে গৈছে নাই চ' আপোনালোকে এতিয়া আছে বৰ্তমান সময়ত মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কি কৈছে যে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনিৰ জৰিয়তে যিসকল মহিলাক দহ হাজাৰকৈ টকা দিয়াৰ কথা কৈছে সেই ফৰ্মসমূহ জমা দিলে সেইখিনি কথা কৈছে আৰু জমা দিয়াৰ পাছত ফৰ্মসমূহ পৰীক্ষা কৰা হ'ব পৰীক্ষা মানে কি ফৰ্মসমূহ আপোনালোকৰ শুদ্ধ হৈছে নাই হোৱা আপোনালোকৰ একাউণ্ট নম্বৰ আপোনালোকে যি ডকুমেণ্টখিনি দিছে আপোনালোকৰ বেংকৰ পাছবুকক বেংকৰ পাছবুকক আৰু লগতে আপোনালোকৰ ফৰ্মখনৰ একেবাৰে শেষৰ ফালে শেষৰ পৃষ্ঠাটোত আপোনালোকে আছে যিসমূহ একাউণ্ট নম্বৰ আপোনালোকে দিছিলে আধাৰ কাৰ্ড লিংক থাকিব লাগিব মই ভিডিঅ'কেইটা আগৰ ভিডিঅ'খিনিত বনাওঁতে কৈছিলোঁ ফৰ্মখনত আপোনালোকক হয়তো দেখুৱাই পিনি সকলোখিনি কথা যে আপোনালোকে যিটো একাউণ্ট নম্বৰ দিছে সেইটো আপোনালোকৰ একাউণ্টৰ নম্বৰটোৰ লগত আধাৰ কাৰ্ড হৈ লিংক হৈ থাকিব লাগিব লিংক হ'লেহে মই কৈছিলোঁ যিহেতু চৰকাৰী যিকোনো ধৰণৰ আপোনালোকে আঁচনিত টকা পাব এতিয়া কথা হ'ল প্ৰায় চল্লিছ লাখ মহিলাৰ বাবে যিসমূহ ফৰ্ম তৈয়াৰ কৰিলে আৰু ফৰ্ম দিয়াৰ ক্ষেত্ৰত দিয়াৰ ক্ষেত্ৰত আজি যদি শিৱসাগৰত কাইলৈ যদি ডিব্ৰুগড়ত তো নিৰ্দিষ্ট তাৰিখ তেনেদৰে দি দিছে আৰু সেই নিৰ্দিষ্ট তাৰিখতে ফৰ্মসমূহ বিতৰণ কৰা হৈছে আৰু ঠিক তেনেদৰে ফৰ্ম জমা লোৱাৰ ক্ষেত্ৰতো তেনেদৰে কৰা হৈছে আজি এইখিনি জিলাত আজি লোৱা হ'ব আৰু এইখিনি গোটৰ আজি লোৱা হ'ব তেনেদৰে ভাগ ভাগকৈ যি ফৰ্ম জমা লোৱা সেইখিনি অতি শৃংখলাবদ্ধভাৱে কৰা হৈছে ত' তেনেক্ষেত্ৰত যিসকল যিমান মহিলাক দিব যিমান মহিলাক ফৰ্ম দিয়া হ'ব সেইখিনি আপোনালোকে চিৰিয়েল নম্বৰ ফৰ্মখনৰ সিমানখিনি তেনেদৰে পাছবুকৰ প্লাছ আপোনালোকৰ ফৰ্মখন শুদ্ধকৈ গুচি গ'ল আপোনালোকৰ ডকুমেণ্টৰ লগত সকলোখিনি আপোনালোকৰ মিলিছে তো তেনেহ'লে আপোনালোকে নিশ্চয় টকাখিনি পাব তাত আপোনালোকে হোৱাইডনা মাৰিলে বা আপোনালোকে কাটি অকণমান একটো ঠাইত দুই হ'ব লিখিছিলে দুই দুঠাইত এক লিখিছিলোঁ সেইটো একক কাটি দুই লিখিলোঁ তেতিয়া আপোনালোকে পইচা পাব নি নে নাপাব নি সেইবোৰ তেনেকুৱা আপোনালোকে চিন্তা নকৰিব শুদ্ধকে যদি আপোনালোকৰ সকলোখিনি তথ্য গৈছে ক'তো আপোনালোকৰ তেনেদৰে খেলি মেলি নাই যেনে ধৰক আপোনালোকৰ বেংকৰ একাউণ্টটোৰ লগত আপোনালোকৰ যি ধৰক আপোনালোকৰ আধাৰ কাৰ্ডৰ লিংক হ'ব লগা আছে হৈ আছে তেতিয়া আপোনালোকে পইচা পাব তো বহুত বেছি চিন্তা কৰি নাথাকিব যে পইচা পাম নাপাম কি হ'ব এতিয়া মূলতঃ আহিলে যে পইচা কেতিয়ালৈ দিব বাকীখিনি হোৱাখিনি হৈ গ'ল পইচা দিয়া তাৰিখটো এতিয়ালৈ ঘোষণা কৰা নাই খুব সম্ভৱ আপোনালোকৰ নিশ্চিতভাৱে আপোনালোকৰ এইখিনি টকা মাৰ্চৰ শেষৰ ফালে দিয়াটো সম্ভাৱনা বহুতেই বেছি আছে ত' আগন্তুক দিনত কেনেকুৱা ধৰণৰ কি হয় পইচা কেতিয়া দিয়া হ'ব সেইখিনি যদি তাৰিখ ঘোষণা কৰে নিশ্চয় ভিডিঅ' যেতিয়া আপোনালোকক জনাবলৈ চেষ্টা কৰিম এতিয়ালৈকে কোনো ধৰণৰ তাৰিখ ঘোষণা কৰা নাই কিন্তু খুব সম্ভৱ আপোনালোকৰ মাৰ্চৰ শেষৰ ফালে এই পইচাটো দি দিয়াৰ এটা বহুতেই বেছি সম্ভাৱনা আছে চ' সেইখিনিয়ে ক'ব লগা আছিলে ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে ভিডিঅ'টো শেষকে চালে যদি বহুত বেছি মুঠৰ ওপৰত এতিয়া আপোনালোকে লাভপতি হয় নহয় সেইটো আপোনাৰ ওপৰত নিৰ্ভৰ কৰিব যিহেতু টকাখিনি আপোনালোকে পাবই ত' একেটাৰে আপোনালোকে নিষ্ঠাই সকলোখিনি কাম কৰক নিজে আপোনালোকে সফল হ'ব এই দহ হাজাৰ এইখিনি কাম ভালকৈ কৰিলে আপোনালোকক আৰু পঁচিছ হাজাৰ টকা দিবলৈ যদি আপোনালোকে আহিছে চেনেলটো ছাব নতুন ভিডিঅ' দিয়াৰ লগে লগে কাইলৈ এটা নতুন ভিডিঅ' লগ পোৱাৰ আশাৰে বাই বাই ভালে থাকক আপোনালোকক